গাইস আজি মেট্রিকৰ ৰিজাল্ট দিলে আমাৰ গাঁৱত বহুতে পাছ কৰিছে তাৰ পিছত তাৰ ভিতৰত ফাৰ্ডিস বহুতখিনি নম্বৰ পাই কিনে আমাৰ গাঁৱৰ নাম উজ্জ্বল কৰিছে নম্বৰটো কিমান পাইছে কচোন টোটেল মই 567 পাইছোঁ 567 অসমীয়াত 85 পাইছোঁ বাকী কমিছে এডভান্সত 100 মেথছত 97 ছায়েন্সত 95 ইংলিছত 95 আৰু এখনত 96% 94% বহিলোৱা কেনেকৈ পঢ়িছিলা মোৰ টাইম টেবুল নাছিল প্ৰথম সৰুৰ পৰা টাইম টেবুল ফ'ল' কৰা নাছিলোঁ আচ্ছা যিখিনি কনচেপ্ট কমপ্লিট কৰিছিলোঁ আৰু চেপ্টাৰটো কিমান টাইম লাগিব সেইটো 2 ঘণ্টা বা 3 ঘণ্টা লৈ বনাওঁ যদি কেতিয়াবা পঢ়িব মন যায় 7 ঘণ্টা কিন্তু কোনোবাদিনা পঢ়িব মন নগ'লে 1 ঘণ্টা কিন্তু ৰেগুলাৰিটি আছিল সদায় অলপ অলপ পঢ়িছিলোঁ তোমাৰ মায়ে কেনেকুৱা চিষ্টেমত তোমাক সহায় কৰিছিল পঢ়াত মাৰ সকলৰ পৰা বেছি ছাপৰ্ট আছিল বা সৰুৰ পৰা যিকোনো পঢ়াৰ ক্ষেত্ৰতে হওক কিবা ক্ষেত্ৰতে হওক মা কেতিয়াও কোৱা নাছিল যে তুমি পঢ়িবই লাগিব কোনোদিনা কোৱা নাই যে তুমি পঢ়িব যোৱা প্ৰথমতে যিখিনি কৰিছিলোঁ মা সৰুৰ পৰা মায়ে পঢ়াইছিল প্ৰথমতে মাও টিচাৰ যিহেতু এইখিনিয়ে মই কি বোলে গামোচা এখন লৈ আছোঁ ফাৰ্ডিছক এখন ফুলাম গামোচাৰে এখন বৰ্ণনা জনাম তো আমাৰ গাঁৱত মানে পুৰা উথল পুথল হৈ গৈছে বহুত মানুহ আহিছে ইহঁতৰ ঘৰত এইকেইটা আমাৰ লগৰে গোটেইবিলাক আৰু ইফালে মাক আছে তোমাৰ আশা কি আছিল মোৰ অলপ বেছি পাব আশা আছিল কেইখনত কমিছে নাম্বাৰ অসমীয়াখনত কমিছে আৰু ইংলিছখনত ভবা নাছিলোঁ মেথছত 100 বুলি ধৰিছিলোঁ এনেকৈ অলপ কমি গৈছে ফাৰ্ডিছ আমাৰ গাঁৱলৈ ধুনীয়া এটা নাম কঢ়িয়াই আনিছে যিবিলাক যিবিলাক ল'ৰাই মানে কি এনেকুৱা চিষ্টেমত আগন্তুক আগবাঢ়িব বিচাৰে তেওঁলোকৰ বিষয়ে কেনেকৈ পঢ়িলে হ'ব কথাটো অলপ কৈ দিয়া প্ৰথম কথা তাই ৰুটিন ৱাইজ যে আমি 6 ঘণ্টা পঢ়িম এটা ছাবজেক্টত 1 ঘণ্টা কাটিম সেইটো নহয় যিখিনি মই যিখিনি আজি পঢ়ালে সেইখিনি ৰিভাইজ কৰিব লাগিব প্ৰথমতে সদায় আৰু যিকোনো ছাত্ৰৰ আঁতিগুৰি মাৰি সেইখিনি মেইন বস্তুখিনি বুজি পাব লাগিব তাৰপিছত নিজে নিজে বনাই লাগিব মানে মেইন কেছটো কৈছা যে গোটেইখিনি বস্তু জানিব লাগিব না ভৱিষ্যতে কি কৰিম বুলি ভাবিছা মই ইচ্ছা অভিযন্তা হোৱা অৰ্থাৎ ইঞ্জিনিয়াৰিং কৰা ইঞ্জিনিয়াৰিং আইআইটি কোৱাচিত আইআইটি পঢ়াৰ ইচ্ছা আছে যিটো ভাবিছা সকলক ইঞ্চিট মাৰা এটা এতিয়ালৈকে তোমাৰ স্কুলৰ পৰা কোনোবা আহিছেনে মুন্না কি কি দেখিছা উৰুলি দিয়া চবেই